হাই এভরিওয়ান, আজি আছে 24th November আর আজি মই আহিছো বেদবাড়ি এটা জায়গাত মেহেন্দি আঁকিব কারণে। আর প্রায় 14 গৰাকীমান মানুহ আছে আঁকিবলে, তো মোৰ হালতটো খারাপ হবলে গৈয়ে আছে। বাৰু যি কি নহওক, যিমানখিনিলৈকে মোৰ পুৰা একদম স্ট্রেন্থ আছে আর ইমানখিনিলৈকে কৰি যাওঁ এতিয়া বলক। আর লগতে আপোনালোকে অকণমান দেখাই দিছো ইয়াৰ ঝলকটো, মানে সকলে বিয়া নাম গাই আছে। আর এটা কথা কওঁ, এইটো মোৰ ফার্স্ট এক্সপিৰিয়েন্স হৈছে বিয়া নামত, মানে ধৰক এনেকৈ বিয়া নাম শুনি থকা লাইভ, মানে মই আনকালে কেতিয়াও এনেকৈ মানে ধৰক শুনা নাই। এনেই শুনিছোঁ ধৰক ভিডিঅ'বোৰত বা মিউজিকবোৰত বা এনেকৈ শুনো আৰু, কিন্তু মানে ডাইৰেক্ট মই ধৰক মই মেহেন্দি কেছৰ কিনাৰতে বিয়া নাম গাই আছে, এয়া মোৰ লগত ফাৰ্ষ্ট হৈছে। তো খুব বেছি ভাল লাগিলে, ইমান বেছি আনন্দ ফূৰ্তি কৰে ন তেওঁলোকে, খুব ভাল লাগে তেওঁলোকৰ বিয়াৰ ওপৰত। চাওকচোন কি ধুনীয়াকৈ ফূৰ্তি কৰিছে, সকলোৱে বহি বিয়া নাম গাই আছে, লগতে এইফালে মেহেন্দি চলি আছে। তো তেনেকৈ আৰু, আৰু ময়ো গ'লো, ভাল লাগিলে, এটা নতুন এক্সপিৰিয়েঞ্চ হ'ল, নতুন কিবা এটা শিকিলোঁ, ভাল লাগিলে। মানে কেনেকৈ গায় বা কেনেকৈ যোজনা দি পিনি মাতে মানে ইগৰাকী ইগৰাকীক, তো তেনেকৈ ভাল লাগিলে আৰু। আৰু এতিয়া বাকী আঁকি আছোঁ, বাকী মোৰ ঘৰ যোৱা কিমান দেৰি হয় তাৰ নাই একো ঠিকান, বাকী কি হয় কি নহয় আপোনালোক সকলোখিনি দেখাই দিম। চাই থাকক আৰু ভিডিঅ'টো কিমানখিনিলৈকে কণ্টিনিউ কৰিব পাৰোঁ। আৰু বিশেষকৈ ভিডিঅ'টো হ'ল ন, আজি কেইবাদিন হ'ল মই একে মানে ভিডিঅ' একেৰাহে দিয়া হোৱা নাই যে, কণ্টিনিউ কৰিবই পৰা নাই ভিডিঅ'। তো যিমানখিনি পাৰিছোঁ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু এটা কথা, যিসকল নতুন আহিছে মোৰ চেনেলটোত, এতিয়ালৈকে যদি ছাবস্ক্ৰাইব নাই কৰা, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দিয়ে, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাবলে একেবাৰে নাপাহৰিব। তো ব'লক, তো গাইজ আমি এতিয়া একদম ৰাতি 11:30-12 25 মিনিট আছে, কাম কৰি মই এতিয়া আহি আছোঁ, মানে মেহেন্দি আঁকিছিলোঁ ন, আহি আছোঁ। আৰু এইমাত্ৰ পাইছে শুকান পুখুৰী, 14 গৰাকী মানুহৰ মেহেন্দি আঁকিছোঁ আজি মই, মানে চিম্পুলকৈ ধৰক, আৰু চিম্পুলে মানে ভৰ্তিকৈ অলপ, আৰু ইমান বেছিও তেনেকুৱা নহয় মানে, কিন্তু 14 জনী আঁকিছোঁ, 14 এটা সৰু ছোৱালী 3 জনী, বাকী ডাঙৰ মানুহ 11 জনী আছিলে। তো সেয়া আঁকি মেলি এতিয়া মিষ্টাৰে মোৰ কাৰণে ৰখি আছিলে তাতে, তো তাতে ৰখি আছিলে মোৰ কাৰণে, আৰু ইমানখিনি কৰি মেলি এতিয়া আহি আছোঁ। মা আৰু মায়ে ঘৰত ৰখি আছে ভাত খাবৰ কাৰণে, তো এতিয়া ঘৰলৈ যাম, আৰু ঘৰতে থাকি দিম চাগে, নাযামে কাৰণে। এতিয়া 12 বাজি বুলি হ'ল ন, এতিয়া যাবও নিদিব চাগে ঘৰৰ পৰা। বিৰাট মানে মোৰ ইমানেই মানে হাত বিষাইছে নহয়, এতিয়া মই মোবাইলটো মানে ধৰি মানে ৰাখি থ'ব পৰা নাই, এতিয়া ঘৰত গৈ লওঁ, তাৰপিছত আৰু একেবাৰে ৰাতিপুৱা লগ পাম। হাই এভৰিৱান, গুড মৰ্ণিং, একদম এতিয়া ৰাতিপুৱা মই আপোনালোকক লগ পাইছোঁহি আৰু ৱেলকামটো জনাই লৈছোঁ। হেই গাইজ, আসসালামু আলাইকুম, নমস্কাৰ, ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোক সকলোকে পুনৰবাৰ মোৰ নতুন এটা ভিডিঅ'লৈ বহুত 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 জনাই জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভাল আছে আৰু মোৰো ভালেই। আপোনালোকৰ মোৰ ইমান বেছি ভাল নহয়, হাত এয়া মোৰ দেখিছেনে, পুৰা হাতত বেণ্ডেজ লগাই লৈছোঁ, ভিক্স লগাই পিনি বেণ্ডেজ লগাইছোঁ, কাৰণ ইমান ডেঞ্জাৰ বিষ হৈছে নাই মোৰ হাতখন, মানে এই জইণ্টটোত মানে পুৰা বিষ হৈ গৈছে আৰু এডোখৰ জেগাডোখৰ ফুলি গৈছে মানে, কাৰণ হাৰ্ডৱৰ্ক হ'ল ন বহুত, 14 জনী মেহেন্দি অঁকা। আৰু মানে কি, মই পাৰ্লাৰটোতো কাম কৰি গৈছোঁ ন, একেৰাহে মানে সেই বহি পিনি একেৰাহে কৰি থকাৰ কাৰণেও চাগে, হাতখন অকণো ৰেষ্ট নলগাৰ কাৰণেও সেইটো হ'ল চাগে। তো বাৰু যি কি নহওক, সেই বেণ্ডেজ লগাই ল'লোঁ, এতিয়া মই একো কৰিব পৰা নাই তেনেকৈ, মিষ্টাৰ ধুনীয়াকৈ এইটো লগাই দিলে ভিক্স চিক্স লগাই মেলি। কি আৰু, ৰাতি আমিতো ঘৰ নগ'লো ন, মাত থাকি গ'লোঁ, কাৰণ 12:30 বাজি গ'ল, তো সেইটো কাৰণে আমি ঘৰ নগ'লো, থাকি গ'লোঁ। আৰু এইফালে আৰু বেণ্ডেজ হাতত লৈ মেলি মেহেন্দি অঁকা নাতি চাম, সেইটোৱে। তো ঠিক আছে, চাব ভিডিঅ'টো, মই চাহ খোৱা নাই, একেলগে চাহ খামগৈ আৰু তাৰপৰা কি কৰোঁ আপোনালোক সকলোখিনি দেখাম, চাই থাকিব আৰু।
হাই এভরিওয়ান, গুড মর্নিং। একদম আপোনালোক এদিন পিছত আহি লগ পাইছোঁ এতিয়া। আৰু এতিয়া মই ৰাতিপুৱা পুৰা ব্যস্ত ন ৰাতিপুৱা টাইমত, কাৰণ টিফিন বনাই আছোঁ, লগতে জলপান খাবলৈও ৰেডি কৰি আছোঁ। আৰু আঠটা কিমান হ'ল, 8:15 হৈ গ'ল চাগে। তো ভাবিছোঁ কালি দিনটোতো ভিডিঅ' কৰাই নহ'লে ন, একদম ইপুৰ ইপুৰ কৰোঁতে ঘৰলৈও গ'লোঁ, তেনেকৈ কৰি থাকোঁতে টাইমটো বাৰে হৈ গ'ল, ভিডিঅ' একেবাৰে কৰা নহ'লে। আৰু আজি ভাবিছোঁ ভিডিঅ'টো কণ্টিনিউ কৰোঁ বুলি, কাৰণ ভিডিঅ' দিয়া মোৰ খুব বেছিয়ে লেট হৈছে, কাৰণ দেৰি হৈ গৈছে মানে দিয়া, ধৰক এই পাৰ্লাৰটো অকলে আছোঁ ন সেইকাৰণে। আৰু এইফালে মাছ হৈ আছে, হৈ যাবলৈ হ'ল আৰু। এইফালে মাছ চাবলৈ হ'ল, ভল মাছ বনাইছিলোঁ, টিফিনো লৈ যাম, লগতে টিফিন লৈ যাম আৰু লগতে কিবা চব্জি অকণ বনাওঁ। কাচকল মায়ে দি পঠিয়াইছিলে, সেই কাচকলে বনাম চাগে। বাকী এতিয়া মই বিছনা পাৰিবলৈ বাকী আছে, মিষ্টাৰ নাই, মিষ্টাৰ জিমত গ'ল। তো বিছনাখন পাৰিলোঁ আৰু বাকী কামখিনি পটাপট কৰোঁ। ভিডিঅ'টো কণ্টিনিউ কৰিছোঁ, চাব ভিডিঅ'টো কি কৰোঁ কি নকৰোঁ আৰু দেখাই দিম আপোনালোকে সকলোবোৰ, খালি চাই থাকিব ভিডিঅ'টো। তো গাইজ, আজিৰে ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ ভাবিছোঁ। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে, আৰু শেষলৈকে চবে বহুত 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 ধন্যবাদ। যদি নতুন কোনোবা ভিউৱাৰ আছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি আপোনালোকে সদায় চাই আছে মোৰ ভিডিঅ' তেন্তে বহুত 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 ধন্যবাদ। আৰু লগতে ছাবস্ক্ৰাইবটো কৰি থ'ব খালি দেই। অহাকালি লগ পাম নতুন ভিডিঅ' চাই দিব খাজিটাছ ব্লগছ। বাই বাই।